aru Ria. Dukoraki Gujarati Juboti. A Dukoraki Gujarati Juboti Kloi Israel. Juddha Bithosto ba Juddha Bhumit ek prakar khub sorsa solise. Aru sorsar karontu hoise je ei Dukoraki Juboti Nisha aru Ria. Teolu kontrapukto hoise Israeli army. Israelor Hena Bahini Teolu korporato. Israele Hamase bhoyankar bhabe akraman korar pisot ji dhorone ek prakar Hamasok nishesh koribole juddho ghoshona korise tenekwa dhoroner eta poribeshor majot jot keiba ho Israelie pran hirobologia hoise yar bhitorot bohu kekoraki Israelot thoka bideshi nagorikeo pran hirobologia hoise tene eta poribeshor majot ei duyu goraki Gujarati mohila teolukor ji mul ghor ya Gujarator Junagarhot teolukok loi kichu sorsa sola dekha goise social media to teolukok loi চলিছে খুব চর্চা নিশা আৰু ৰিয়া তেওঁলোক অৱশ্যে বৰ্তমান ইজৰাইলী নাগৰিক আৰু ইজৰাইলত এটা নিয়ম আছে যত 18 বছৰ পাৰ কৰা বা 18 বছৰৰ ঊৰ্ধৰ সকলোৱে শাৰীৰিকভাৱে বা মানসিকভাৱে প্ৰতিবন্ধী লোকসকলক বাদী সকলোৱে আৰ্মিত বা সেনা বাহিনীৰ প্ৰতিৰক্ষা বিভাগত নিজকে এনলিষ্ট কৰিব লাগে নিজকে অন্তৰ্ভুক্ত কৰিব লাগে আৰু সেই হিচাপত ইজৰাইলী সেনা বাহিনীত পুৰুষ আৰু মহিলাৰ যি সংখ্যা সেয়া প্ৰায় সমান সমান ইজৰাইলত যেহেতু এই বাধ্যবাধকতাটো আছে বা সকলোৰে বাবে 18 বছৰ পাৰ কৰাৰ লগে লগে ইজৰাইলত আৰ্মিত সেনা বাহিনীত অন্তৰ্ভুক্ত হোৱাৰ এটা নিয়ম আছে যেহেতু এই দুয়ো গৰাকী ইজৰাইলী নাগৰিক নিশা আৰু ৰিয়া এই দুয়ো গৰাকী বৰ্তমান ইজৰাইল আৰ্মিত কৰ্মৰত হৈ আছে ইয়াৰে ভিতৰত নিশা ইজৰাইল আৰ্মিৰ কমিউনিকেচন এণ্ড সাইবাৰ সিকিউৰিটি বিভাগত কাম কৰি আছে তাত কৰ্মৰত নিশা আৰু আন হাতে ৰিয়াই বৰ্তমান তেওঁ কমান্ডো ট্ৰেইনিং প্ৰশিক্ষণ লৈ আছে Israeli army jakwa hoy bischor onyotom shoktikhali army boli ba Israelor protirokkha bibhagor gote bischor bhitorte eta bishekh naam ase he Israeli hena bahinit antarkukto Nisha aru Ria yare Nishar kotha itimodhe koiswe je teo kormorato hoy ase communication aru cyber security bibhagot aru teo logote frontline unit to teo nijukto hoy ase ba antarkukto hoy ase আৰু বৰ্তমান ৰিয়াও একে ধৰণে নিজৰ প্ৰশিক্ষণ গ্ৰহণ কৰি আছে ইজৰাইল আৰ্মিত এই যুৱতী দুয়ো গৰাকীৰ পিতৃদয় জিবা ভাই মুলিয়াসিয়া আৰু সবদাস ভাই মুলিয়াসিয়া এই দুয়ো গৰাকীয়ে তেওঁলোকে ইজৰাইলত আজি বছৰ বছৰ ধৰি বসবাস কৰি আছে আৰু সেই অনুপাতে নিশা আৰু ৰিয়াও আজি বহু বছৰ ধৰি ইজৰাইলতে তেওঁলোক আছে আৰু জি জিবা ভাই মুলিয়াসিয়া তেওঁৰ এখন জেনাৰেল এখন দোকান ব্যৱসায় আছে তেওঁৰ দোকান আছে ইজৰাইলৰ তেল আবিবত অৱশ্যে বৰ্তমান চলি থকা যি সংঘাত সেই সংঘাতত নিশা আৰু ৰিয়া পোনপটীয়াকৈ অংশগ্ৰহণ কৰা নাই কিন্তু ইজৰাইলী আৰ্মিৰ প্ৰতিটো ইউনিটে যেন এই মুহূৰ্তত কবলৈ গলে কৰবাত নহয় কৰবাত পৰোক্ষভাৱে হলেও এই গুটে সংঘাতৰ হৈতে জড়িত হৈ আছে কিয়নো দেশৰ ওপৰত হামাসৰ এই ভয়ংকৰ আক্ৰমণৰ পিছতে দেশখনৰ ওপৰত আহি পৰিছে ভয়ংকৰ এক সংকা বা এক ভয়ানক পৰিস্থিতিৰ সন্মুখীন হৈছিল 7 অক্টোবৰৰ দিনটোত সমগ্ৰ দেশখন জিবা ভাই মুলিয়াসিয়া তেওঁ পূৰ্বতে নিজৰ কন্যা সম্পৰ্কে কৈছিলে যে তেওঁৰ জিয়ৰি লেবানন হিমান্তত তাত নিয়োজিত হৈ আছিল লেবানন সিৰিয়া জৰ্ডান আৰু ইজিপ্তত যোৱা বিগত দুটা বছৰ ধৰি তাত নিযুক্ত হৈ কাম কৰি আছে ইজৰাইলী আৰ্মিত কাম কৰি আছে আৰু ইয়াৰ উপৰিও গাশ ডেন নামৰ ঠাইডোখৰতো তেওঁৰ ছোৱালীয়ে কাম কৰি আছিল গাশ ডেন সেই ব্যাটল গ্ৰাউণ্ড হয় সেই যুদ্ধভূমি হয় যৰ পৰা ইজৰাইলী সেনা বাহিনীয়ে 2021 চনত হামাসৰ ওপৰত গাজা হামাসৰ ওপৰত 2021 চনৰ সেই যুদ্ধ বা সেই সংঘাতৰ সময়ছোৱাত আক্ৰমণ হামাসৰ ওপৰত কৰিছিল এই ধৰণে নিশা আৰু ৰিয়াক লৈ কিছু চৰ্চা চলা পৰিলক্ষিত হৈছে বিভিন্ন মহলত কিন্তু ইয়াৰ মাজতে আমি জনাই থওঁ যে ইজৰাইলত ভালে সংখ্যক গুজৰাটী লোক আছে আৰু এই দুয়োটা পৰিয়াল তেওঁলোকৰ যি মূল ঘৰ বা তেওঁলোকৰ যি পৈতৃক ঘৰ হেয়া হৈছে গুজৰাটৰ জুনাগড়ৰ মানৱদাৰ তালুকাৰ কোঠাৰী গাঁওখনত তেওঁলোকৰ মূল বসবাসস্থলী আছিল